আপোনাৰ মোবাইলত থকা ডকুমেন্টস যেতিয়া আপোনাৰ ল্যাপটপ বা আপোনাৰ কম্পিউটাৰলৈকে ট্ৰান্সফাৰ কৰিব লগা হয় তেতিয়া আপুনি ডাটা কেবল ব্যৱহাৰ কৰে আৰু ডাটা কেবলডাল লগাই আপোনাৰ মোবাইলৰ পৰা ডকুমেন্টছখিনি ল্যাপটপলৈকে লৈ যায় তেতিয়া হয়তো আপোনাৰ বহুত টাইম লাগে কিন্তু মই আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা সহজ পদ্ধতি আপুনি কোনো ধৰণৰ ডাটা কেবল ব্যৱহাৰ কৰিব নালাগে মোবাইলত যেনেকৈ আপুনি জেন্ডাৰ ব্যৱহাৰ কৰিছিলে শেয়াৰিত ব্যৱহাৰ কৰে ঠিক তেনেকুৱাকৈ ল্যাপটপ আৰু মোবাইলৰ সংযোগীৰ কাৰণে এটা সফটওয়্যাৰ আছে আৰু সেই সফটওয়্যাৰটো ব্যৱহাৰ কৰি আপোনাৰ মোবাইলৰ পৰা ল্যাপটপলৈকে যিমান ডাঙৰ ফাইল নহওক কিয় সিনেমা পৰ্যন্ত আপুনি বঢ়িয়াকৈ দিব পাৰিব কম সময়ৰ ভিতৰত গতিকে এই সফটওয়্যাৰটো কি বা এই মোবাইলৰ পৰা কেনেকৈ কানেক্ট কৰিব পাৰি এই সকলোখিনি মই আপোনালোকক লাইভ দেখুৱাম গতিকে আপুনি এই ভিডিওটো শেষলৈকে চাব লাগিব লগতে এই ভিডিওটোত এটা ধুনীয়াকৈ লাইক কৰক আৰু লগতে এই ভিডিওটো শ্বেয়াৰো কৰিব গতিকে দেৰি নকৰি বলক ভিডিওটোলৈকে আগবাঢ়ো না কি ক এতিয়া মই মোবাইলৰ পৰা এটা ভিডিও ল্যাপটপলৈকে ট্ৰান্সফাৰ কৰি আপোনালোকক দেখুৱাম কেনেকৈ আপুনি কম সময়ৰ ভিতৰত এটা ডাঙৰ ভিডিও মোবাইলৰ পৰা ল্যাপটপলৈকে ট্ৰান্সফাৰ কৰিব পাৰিব পোনপ্ৰথমতে আপুনি ল্যাপটপত এটা সফটওয়্যাৰ ইনষ্টল কৰিব লাগিব যিটো নাম নেকি zapya pc এই zapya pc সফটওয়্যাৰটো আপুনি ডাউনলোড কৰক গুগলত গৈ আৰু তাৰ পিছত আপুনি এই সফটওয়্যাৰটো ইনষ্টল কৰক আৰু ইনষ্টল কৰা হোৱাৰ পিছত ইয়াক ওপেন কৰক আৰু লগতে মোবাইলতো আপুনি প্লে ষ্টৰত গৈ এই zapya সফটওয়্যাৰটো আপুনি ডাউনলোড কৰিব লাগিব আৰু ডাউনলোড কৰাৰ পিছত ইয়াক আপুনি মোবাইলতো ওপেন কৰিব লাগিব এতিয়া আপুনি দেখা পাইছে যে মোবাইলতো সফটওয়্যাৰটো ওপেন হ'ল আৰু লগতে কম্পিউটাৰটো ওপেন হ'ল এতিয়া আপুনি আপোনাৰ ল্যাপটপত যিটো ক্ৰিয়েট হটস্পট অপচন আছে এই অপচনটো আপুনি ক্লিক কৰক এতিয়া এই কিউআৰ কোড এটা ওলাইছে আৰু এই কিউআৰ কোডটো আপুনি আপোনাৰ মোবাইলত স্ক্যান কৰিব লাগিব আপুনি আপোনাৰ মোবাইলৰ zapya সফটওয়্যাৰটো ওপেন কৰাৰ পিছত যিটো কানেক্ট অপচন আছে ইয়াতে আপুনি ক্লিক কৰক তাৰ পিছত ওপৰত এটো জয়েন গ্ৰুপ আছে আৰু ক্ৰিয়েট গ্ৰুপ আছে আপুনি যেটো জয়েন কৰিব গতিকে আপুনি জয়েন গ্ৰুপত ক্লিক কৰক তাৰ পিছত পাৰমিশন বিচাৰিব আৰু এই পাৰমিশন বিলাক আপুনি ধুনিয়াকৈ এলাউ কৰি দিয়ক আৰু দেখা পাইছে আপুনি ইয়াতে আপোনাৰ পিসিটো দেখাইছে আপোনাৰ যেটো ল্যাপটপ আছে ল্যাপটপটো দেখাইছে কিন্তু আপুনি ইয়াক স্ক্যান কিউআৰ কোড অপচনটো ক্লিক কৰক তাৰ পিছত আপোনাৰ কেমেৰাটো খোল খাব আৰু এটো স্ক্যান কিউআৰ কোডটো আপুনি কৰি দিয়াৰ লগে লগে ল্যাপটপ আৰু মোবাইলৰ কানেকচন হৈ গল এতিয়া আপুনি ল্যাপটপৰ পৰা ডকুমেন্টস মোবাইললৈকে পঠাব পাৰিব মোবাইলৰ পৰা ল্যাপটপলৈকে পঠাব পাৰিব মই মোবাইলৰ পৰা এটা ডকুমেন্টস পঠাই দেখাই দিছো আৰু ইয়াতে ওপৰত অপচন আছে ফটো অপচন আছে ফটোত ক্লিক কৰিলে আপুনি ফটো দিব পাৰিব ভিডিও মিউজিক ফাইল আপুনি যদি ফাইল ম্যানেজাৰৰ পৰা দিব বিচাৰে তেতিয়ালে ফাইল ম্যানেজাৰ ক্লিক কৰিলে আপোনাৰ ফাইল ম্যানেজাৰটো খোল খাব আৰু যদি আপুনি ডাইৰেক্ট ভিডিওত ক্লিক কৰি ভিডিও দিব বিচাৰে তেতিয়ালে আপুনি ভিডিওটো দিব পাৰিব মই এই ওপৰত থকা ভিডিওটো মই সিলেক্ট কৰিলো 460 MB ভিডিও আৰু এটো মই সেন্ড কৰিলো আৰু তাতে আপোনালোকে দেখা পাইছে ইয়া ভিডিও ৰিসিভ হৈ আছে এয়া আপোনালোকে দেখা পালে কিমান জলদি মোবাইলৰ পৰা এই ল্যাপটপলৈকে এই 460 MB ভিডিওটো গুছি গল এতিয়া দেখা পালে আৰু এতিয়া আপুনি ইয়াক যেটো ফাইল অপচন আছে ইয়াতে ওপেন ফোল্ডাৰ এই ওপেন ফোল্ডাৰটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ভিডিওটো আপোনাৰ কম্পিউটাৰৰ কোনটো ফাইলত আহি গৈছে সেই ফাইলটো শো কৰিব আৰু এতিয়া আপুনি ভিডিওটো ধুনিয়াকৈ প্লে কৰিব পাৰিব মই আপোনালোকক প্লে কৰি দেখুৱাই দিছো এই দেখা পাইছে প্লে হৈ গৈছে এতিয়া আপুনি গম পালে কেনেকৈ আপোনাৰ মোবাইলৰ পৰা ডাটা ট্ৰান্সফাৰ কৰিব পাৰিব আপোনাৰ ল্যাপটপলৈকে কম সময়ৰ ভিতৰত আৰু লগতে এনেকুৱা ধৰণৰ টেকনিক্যাল টিপছ বিলাক পাই থাকিবৰ কাৰণে আপুনি এই চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি লওক লগতে এই ভিডিওটোত এটা ধুনীয়াকৈ লাইক কৰিব গতিকে আগলৈ এনেকুৱা ধৰণৰ নতুন ভিডিও হৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ধন্যবাদ